हेलो दोस्तों, वेलकम टू माय यूट्यूब चेनेल। सो आज आपको मोर चेनेल मैं जुबिनदार कंठ सो दोजन बच्चार मैं अपना गान शुनबर आगे मैं भिडिओ सो अपल मजद जी जो लमार भिडि देखा लजन घर बर्तमान इतना मैं बेजेरार आपनर पत्रपुर गाँव है। सो तक आम जाबाई तो मोर आया मुस्ताफिज आहमेद। सो राय मोर भागिन ड्राइव करो मैं मुस्ताफिज आहमेद आम स्कूटी लाम डिओ स्कूटी। सो दूर है यार आम जाबाई इतना मर्णिंग इतना 9:30 से। सो आम इतना जाबाई बेजेरा पत्रपुर गाँव जी जो ला है सो सो ला क्लास 7 पढ़ी तहत टेलेंट आपलोक मैं आज भिडि देखा। सो आपे चाय थक और लास्ट लगे सा खुर मानने मैं आचरीत हम सक मानने खुर तो शुनिले। सो आपे थक आम भिडि चाहिए। सो देखा हम इतना जाबाई बर्तमान आज मिन्टू डेका और मीनल डेकार घर। सो मिन्टू डेकार माक है उपस्थित हलो मिन्टू डेका और मीनल डेकार घर बर्तमान बेजेरार पत्रपुर गाँव उपस्थित हो। पत्रपुर गाँव मीनल डेका और मिन्टू डेका दो भाई ककाय है। सो आपलोक मैं कैसा जी टेलेंट मानने भाई मानने भाई जी टेलेंट आज टेलेंट तो आप देखा आज मंगलदुर गाँव उपस्थित हो। फाइनेलि भाई दुजन टेलेंट तो आपको देखा अपने उपभोग कर लास्ट लगे भिडिओ দেখুম নতুন সপোন কোনে জুমি চাই জুৰিৰ দাপোন ফুলৰ পাতৰ কাজুন কাচুন এই গাঁও নিজে আপোন এই গাঁও নিজে আপোন এইখনি গাঁও বুকুৰ আপোন ইয়াতে দেখোন নতুন সপোন কোনে জুমি চাই জুৰিৰ দাপোন ফুলৰ পাতৰ কাজুন কাচুন এই গাঁও আপোন আপোন এই গাঁও নিজে আপোন এই গাঁও আপোন আপোন এই গাঁও নিজে আপোন। ঠিক আছে, আপোনালোকে শুনিলে মিনাল ডেকাৰ গান। সো এটো আপোনালোকে কি বুলি কম আৰু নিজে মানে কোনো ইয়াত সাউন্ড সিস্টেম নহয়, কোনো আপোনাৰ গিটাৰ না কোনোবা সাউন্ড সিস্টেমৰ হেৰি আছে না মিউজিক আছে কোনো ধৰণৰ হেৰি নোহাক অকল মুখেৰে যিটো গান গাইছে সেইটো আৰু আপোনালোকে শুনিছে গানটো শুনিলে নিজে শুনি নিজে অনুভৱ কৰিছে কিমান মানে সুৰীয়া গীত এটা গাইছে। চ' আপোনালোকে শুনিব পাৰিলে ভাল লাগিলে। চ' আপোনালোকে চাওক আৰু এইবাৰ গাব তেখেতৰ মানে ভাইটি হয় মিন্টু ডেকা। চ' তেখেতৰ গান শুনো। চ' আপোনালোকে নমস্কাৰ, মোৰ নাম শ্ৰী মিন্টু ডেকা, মই জুবিনদাৰ গান গাবলৈ অনবই মূল হয় এজনী ছোৱালী ছোৱালী নেমাই অ কঁকাল ঘামুচিয়া অলিহিৰ পতিয়া অতিকৈ ধুনীয়া চাই অনব মূলৈ পাৰো তই এজনী ছোৱালী ছোৱালী নেমাই অনব মূল হয় এজনী ছোৱালী ছোৱালী নেমাই কঁকাল ঘামুচিয়া অলিহিৰ পতিয়া অতিকৈ ধুনীয়া চাই অনব মূলৈ পাৰো তই এজনী ছোৱালী ছোৱালী নেমাই ধুনীয়া। আপোনালোকে দেখিলে ইয়াতকৈ আৰু মানে সুৰীয়া গান শুনিবলৈ কাৰণে আপোনালোকে আৰু কি বুলি কম আৰু যিটো আপোনাৰ কোনো মিউজিক না সাউণ্ড চিষ্টেম না কিবা আছে একো নোহোৱাকৈ অকল মানে গান যিটো গাইছে আৰু আপোনালোকে শুনিলেই নিজে শুনিছে মই আৰু কবই নালাগে। ইমানখিনি শুনাৰ পিছত ইমান সৰু সৰু ভাইটি দুটাই যিটো গান গাইছে তাৰপিছত আপোনালোকক আৰু মই কি বুলি ক'ম, তাৰপিছত আপোনালোকে জানে আৰু কি কৰিব লাগে। চ' কিমানখিনি আৰু শুনক ভাইটিহঁতে আৰু গান গাব আপোনালোকক আৰু হেৰি কৰিব। চ' আপোনালোকে খালি মৰম কৰক, ছাপৰ্ট কৰক ভাইটিহঁত যে আগুৱাই যায় ভৱিষ্যত যাতে ভাইটিহঁতৰ ভাল হয়। চ' সেইটো আপোনালোকৰ পৰা আমি বিচাৰোঁ। চ' আপোনালোকে বাকীখিনি জানে শুনক আৰু ভাইটিহঁতে আৰু ধুনীয়া ধুনীয়া গান আপোনালোকৰ মাজত মানে দেখাব শুনক। এতিয়া তোমালোকে অসমীয়া গান গালে দুটা, তুমি জুবিনদাৰ গালা, তুমি আৰু এটা গালা। চ' এটা
এবাৰ তোমালোক হিন্দী গানো তো চাগে চাগে এটা ধুনীয়া হিন্দী গান মাৰি দিয়া মানে দুজনে এবাৰ চাওক দুজনে মানে দু ভাই ককা হয় একেলগে মিলাপ্ৰীতিত মানে এটা এবাৰ বেলেগ বেলেগকৈ মাৰিলে এবাৰ মিলাপ্ৰীতিত এটা হিন্দী গান মাৰিব যিটো মানে কোনো চাউণ্ড ছিষ্টেম বা মিউজিক নোহোৱাকৈ নিজাকে মাৰিব দুজনে লগ হৈ মাৰিব চ' আপোনালোকে শুনক तड़प तड़प इस दिल से आह निकलती रहे मुझको सजा दी प्यार की ऐसा क्या गुनाह किया तो लुट गए हाँ लुट गए तो लुट गए हम तेरी मोहब्बत में तड़प तड़प इस दिल से आह निकलती रहे मुझको सजा दी प्यार की ऐसा क्या गुनाह किया तो लुट गए तड़प तड़प इस दिल से आह निकलती रहे मुझको सजा दी प्यार की ऐसा क्या गुनाह किया तो लुट गए हाँ लुट गए तो लुट गए हम तेरी मोहब्बत में আৰু আপোনালোক কি বুলি কম আৰু হিন্দী গান যে এতিয়া অসমীয়া গানটো শুনিলে আপোনালোকে বেলেগ বেলেগকে মাৰিলে চ' এতিয়া একেলগ হৈ কেনে হিন্দী মাৰিলে চ' কোনো মিউজিক বা কোনো চাউণ্ড ছিষ্টেম নোহোৱাকে ইয়াতকৈ আৰু ভাল গান শুনিবৰ কাৰণে মানে কপাল লাগিব বুলি ক'বই লাগিব আৰু মোৰ যে ভাগ্য মই মানে ভাইটিহঁতৰ ঘৰত আহি নিজাকে শুনি আছো চ' আপোনালোকে পাৰিলে আহিব চাওক এবাৰ ডক্টৰ ভূপেন হাজৰিকাৰ এটা গান আপোনালোকৰ মাজত শুনাব চ' আপোনালোকে উলায়া হজাক জনতা উলায়া পোহরানুতা রামরে দেখতে থকা রাবণ বধুতে যাই যদি যাই জীবন তু যা উলায়া হজাক জনতা উলায়া পোহরানুতা রামরে দেখতে থকা রাবণ বধুতে যাই যদি যাই জীবন তু যা আপোনালোকে ভূপেন দাৰ গানো শুনিলে চ' ভাবিব নোৱাৰা যে আজিকালি বাচ্চা হৈ ভূপেন দাৰ গান মানে আচৰিত কথা চ' আজিকালিৰ বাচ্চাইটো ভূপেন দাৰ গান বুলি নহয় আৰু আজিকালি হিন্দী নিউ মানে গান যিবিলাক আজিৰ দিন যিটো হেৰি ভূপেন দাৰ গানটো শুনাটো আজিকালি নুশুনেই কোনো ল'ৰা ছোৱালীয়ে আজি মানে এই ভাইটিটোৰ ভূপেন দাৰ গান আপুনি শুনাটো বাট মাৰি শুনাইছে আপোনাক কোনো মানে ড্ৰাম ছেট বা কোনো চাউণ্ড ছিষ্টেম নোহোৱাকে আৰু আপোনাক কি বুলি ক'ম আৰু আপোনালোকে নিজে জানে বাকী আপোনালোক সেইখিনি জ্ঞান আছে চাওক আপোনালোকৰ এয়া মিণ্টু ডেকা আৰু মৃণাল ডেকাৰ মাক দেউতাক চ' তেখেতসকলৰ মানে ভাই মানে ল'ৰা দুটাৰ ওপৰত কেনেকুৱা আপোনাৰ হেৰি আছে মানে কেনেকুৱা তেখেতৰ আগবাঢ়ি যোৱা কেনেকুৱা হেৰি আছে সেইটো আপোনালোকৰ মাক দেউতাকৰ পৰা এবাৰ শুনিব মানে আমাৰ বহুতেই ইচ্ছা আৰু আপোনালোকৰো ইচ্ছা আছে শুনক যে ভাইটি দুটাৰ কিবা গানৰ স্কুলত দিছে বা ক'ত কি কৰিছে কেনেকে গানৰ এই হেৰিবিলাক দি দিছে সেইটো মাক দেউতাকৰ নিজৰ মুখৰ পৰা আপোনালোকে শুনক শুনিলে গম পাব কেনেকুৱা কি কৰিছে কওক এইটো মাকে ক'ব আপোনাৰ মই বিশেষ মই নকওঁ মই ইহঁতক তাৰমানে বহুত সৰুৰ পৰাই গানৰ কাৰণে ৰাপ আছে মোৰো ৰাপ আছে ৰাপ থাকিলে মইতো যিখিনি সুবিধা আছে সেইখিনিতো দিব পৰা নাই বা হাৰমনিয়াম এটা আনি দিব পৰা নাই বা গানৰ স্কুলত দিব পৰা নাই ঘৰৰ অভাৱৰ কাৰণে আপোনালোকে যদি তেখেতসকলো যদি ভিডিঅ'টো চাই আঁকোৱালি লয় মই তেতিয়া খুব ধন্যবাদ পাম আৰু তাৰমানে ঠিক আছে এইটোৱে ক'ব বিচাৰিছে মাকে যে তেখেতৰ মানে ল'ৰাক যিখিনি দিব লাগে হয়তো ফাইনেন্সিয়েল প্ৰব্লেমৰ কাৰণে সেইখিনি দিব পৰা নাই বা গানৰ এখন ভাল স্কুলত এডমিশ্যন দিব পৰা নাই কিন্তু আপোনালোকে চাওক বহুত গানৰ স্কুলত এডমিশ্যন লৈ যিখিনি মানে ল'ৰা ছোৱালী যিখিনি গান গাইছে তাতকৈ বেষ্ট গান আপোনালোকে শুনিব পাৰিলে কোনো গানৰ স্কুলত নিদিয়াকৈ ঘৰতে মানে এটা মানে ডাঙৰ হেৰি আছে বা হোম থিয়েটাৰ বা এনেকুৱা কিতাপ আছে তাত গান শুনিয়ে নিজে জাষ্ট নিজাকে কোনো ইয়াত কোনো মাষ্টৰ বা কোনো হেৰি নাই জাষ্ট মাক তেখেতৰ মাক মানে অলপ গানত গান প্ৰেমিক বুলি ক'লে ভুল নহয় চ' মাকে অলপ শিকায় তেনেকুৱাকে এতিয়া আপোনালোকৰ গানৰ স্কুলত পঢ়া ল'ৰা ছোৱালীতকৈও ভাল গান আপোনালোকে শুনিব পাইছে চ' আপোনালোকে যেন মাক দেউতাকৰ কথাষাৰ ৰাখে যাতে আপোনালোকৰ মৰমত আপোনালোকৰ ছাপৰ্টত যাতে ভাইটি দুজন আগবাঢ়ি যায় চ'
আৰু দেউতাকৰ কিবা কৈ নেকি আপোনালোকৰ মাজত দেউতাক এইটো দেউতা হয় চ' আপোনাৰ নামটো মোৰ নাম সীতাৰাম সুন্দৰ দেউতাক লগৰ নাম কামেশ্বৰ ডেকা আপোনাৰ নাম বাইদেউ ভাৰতী ডেকা ভাৰতী ডেকা চ' আৰু ভাইটি দুটাৰ নামটো গমেই পালে এতিয়া আপোনালোকৰ পৰিয়াল চাৰিজনে এতিয়া মাক দেউতাক আৰু মৃণাল ডেকা আৰু মিণ্টু ডেকা চ' সুখী পৰিয়াল চাৰিজন হয় চ' এতিয়া জাষ্ট পঢ়ি আছে ক্লাছ ছেভেন দুজনে চ' আপোনালোকে গান শুনিলে আমিতো এতিয়া গান শুনিলো আপোনালোকেও শুনিলে এতিয়া আমিতো এতিয়া গান শুনাৰ পিছত আমি যিখিনি পাৰোঁ আপোনালোকক ক'লোঁ এতিয়া আপোনালোকে যেন এটাই মই ক'ব বিচাৰোঁ আপোনালোকৰ মাজত যে এই পৰিয়ালটোক আপোনালোকে এটাই হেৰি কৰক আপোনালোকে যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰক ভিডিঅ'টো মই আপোনালোক ক'ব যোৱা নাই ভিডিঅ'টো ছাবস্ক্ৰাইব কৰক হেৰি কৰক এইটো আপোনালোকৰ ইচ্ছা ইমানখিনি গান শুনাৰ পিছত মই কিন্তু নোৱাৰো লাইক নকৰাকে থাকিব আৰু আপোনালোকৰ আপোনালোকে জানিব চ' তাৰপিছত মই কৈছো আপোনালোকে ভাইটি দুটাৰ কাৰণে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰক যাতে আপোনালোকৰ এটা শ্বেয়াৰৰ ওপৰত ভাইটি দুটাৰ মানে ভৱিষ্যতটো মানে আগুৱাই যায় যাতে আৰু মানে আপডেট হ'ব পাৰে যাতে বহুতখিনি হেল্প মানে বাহিৰৰ পৰা পায় বা এনেকুৱাকে হেৰি কৰে চ' সেইখিনিয়ে মই আপোনালোকৰ মাজত বিচাৰিছো চ' ধন্যবাদ আপোনালোকৰ আগত এইখিনি ক'লো চ' বিশ্বকৰ্মা পূজাৰ আপোনালোকৰ চবকে শুভেচ্ছা লাগিলো চ' জয় হিন্দ।